খালি দিছ? ইয়েস ইয়েস ইয়েস, ইমান ধুনিয়া গাইছ। ও এক্সেলেন্ট এক্সেলেন্ট, কোন পালি ইমান ধুনিয়া গান কেনে কই গালি আসলতে তই? এই রবাসন রবা, তোমালোকৰ গানটো কৰবাত শুনা শুনা লাগিছে। ৰচোন, তই ৰাতি ৰাতি এই সুৰটোৱে বজাই নাথাকনে? বাহ, বেলেগ আৰু দেই, সুৰ বনাই একেবাৰে গান কৰি দিলি। নহয় নহয়, আচলতে এই গানটো মোক এওঁ শিকোৱা নাই। আজি মই অন্য এটা গান গোৱাৰহে কথা আছিল, বহীখন নথকাৰ বাবেহে। অবিনাশৰ সুৰক তোমাৰ কথাৰে তুমি প্ৰাণ দি দিলা নহয়। তোমাক ধন্যবাদ, মই এনে বজাই থকা সুৰটো তুমি ইমান ধুনীয়াকৈ গীতৰ ৰূপ দিয়াৰ বাবে। তুমি সঁচাকৈয়ে বৰ ভাল গাইছা। তোমাকো ধন্যবাদ, তোমাৰ সহায় নোহোৱা হ'লে আজি মই গাবই নোৱাৰিলোহেঁতেন। তোমাক কৃতজ্ঞতা জনাবলৈ মোৰ ভাষা নাই। থেংক ইউ, থেংক ইউ ভেৰি মাছ। কিন্তু ইমান হৃদয়স্পৰ্শী হৈছে ন, মোৰ ক'বলৈ ভাষা নাই। জানা মানৱ, অবিনাশ আমাৰ অনুৱে খুব ধুনীয়া কবিতা লিখে, আৰু অকল কবিতাই নহয়, আজিতো দেখিলে তাইক গীতৰ কথাও খুব ধুনীয়া লিখে। ইছ কুছিমে কুছ মিঠা হৈ যায়। অ তু, গীতিকাৰে সুৰকাৰক চিনি পালেই যেতিয়া ইছ কুছিমে এনজয় পাৰ্টি হৈ যায়। প্ৰিয় ছাত্ৰ ছাত্ৰীসকল, আগন্তুক বিশ্ববিদ্যালয়ৰ যুৱ মহোৎসৱৰ আধুনিক গীতৰ প্ৰতিযোগিতাত আমাৰ কলেজক প্ৰতিনিধিত্ব কৰিব অনিন্দিতা বৰুৱাই। আমাৰ অনিন্দিতাই ইমান ডাঙৰ এটা সুযোগ পালে, তাইৰ ৰুমমেট হোৱাৰ হিচাপে মই সকলোকে এটা বহুত ডাঙৰ পাৰ্টি দিম। বল বল, কি দলে কবি খুশি কবি গম, চলো ইয়াৰ লেটছ পাৰ্টি। বলা